ৰাজ্যৰ কৃষকসকলক সকাহ দিয়াৰ বাবে হাতে কামে লাগি পৰিছে এতিয়া কৃষিমন্ত্ৰী অতুল বৰা। আৰু অতুল বৰা এতিয়া ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু এই বান প্ৰতিৰোধী বীজ বিতৰণত ব্যস্ত হৈ পৰিছে কৃষিমন্ত্ৰীগৰাকী আৰু কৃষকক সকাহ দিয়াৰ বাবে হাতে কামে লাগিছে কৃষিমন্ত্ৰীগৰাকী। আমি দৰ্শকলৈ জনাইছোঁ এই গুৰুত্বপূৰ্ণ খবৰটো। গোলাঘাট কৃষি বিজ্ঞান গৱেষণা কেন্দ্ৰৰ উদ্যোগত বিতৰণ কৰে বান প্ৰতিৰোধী ধানৰ বীজ। বান প্ৰতিৰোধী নতুন বীজ বিতৰণ কৰিলে কৃষকসকলৰ মাজত শতাধিক কৃষকে পালে নতুন প্ৰজাতিৰ ধান আৰু নতুন বীজ আৰু এই বীজবিধৰ বাবে বিশেষ গুণ 14 দিন পানীৰ তলত একেৰাহে থাকিলেও নষ্ট হৈ নাযায় ধান আৰু কেইবাটাও প্ৰজাতিৰ ধানৰ বীজ বিতৰণ কৰে কৃষিমন্ত্ৰী অতুল বৰাই। উপস্থিত থকা কৃষকসকলক প্ৰণালীবদ্ধভাৱে দিয়ে প্ৰশিক্ষণ, নতুন পদ্ধতিৰে খেতি কৰাৰ কৌশল তথা শিক্ষা প্ৰদান কৰা হয় কৃষকসকলক। আৰু কৃষিমন্ত্ৰীগৰাকীয়ে এই ৰাজ্যৰ এই বান পৰিস্থিতিৰ সময়তে এনেদৰে কৃষকসকলক সকাহ দিয়াৰ বাবে এই বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। 14 দিন পানীৰ তলত থাকিলেও বেয়া হৈ নোযোৱা ধানৰ বীজ বিতৰণ কৰিছে কৃষকসকলৰ মাজত আৰু ৰাজ্যৰ কৃষকসকলৰ বাবে নিজেই এতিয়া হাতে কামে লাগি পৰিছে কৃষিমন্ত্ৰী অতুল বৰা। মই কৃষি বিজ্ঞানীসকলক কৈছোঁ যাতে আমাৰ কৃষকসকলে বৈজ্ঞানিক পদ্ধতিৰে যাতে ভালদৰে খেতি কৰিব পাৰে তাৰ কাৰণে যিখিনি তেওঁলোকৰ টেকনিকেল ছাপৰ্ট লাগে সেই টেকনিকেল ছাপৰ্টখিনি যাতে তেখেতসকলে দিয়ে। এপাৰ্টৰ আণ্ডাৰত বহুতখিনি কাম ইতিমধ্যে ৰাজ্যখনৰ বিভিন্ন ঠাইত হৈছে। আমাৰ ইয়াতো এনেধৰণৰ কেতবোৰ আঁচনি গ্ৰহণ কৰিছে, আনকি ৰাস্তাও লৈছে খেতিপথাৰলৈ যোৱা। মই ভাবোঁ ইয়াৰ জৰিয়তে আমাৰ ফাৰ্মাৰ্ছসকল নিশ্চয় উপকৃত হ'ব আৰু বিভাগৰ জৰিয়তে যোৱা দিনকেইটাত ৰাজ্যখনৰ বিভিন্ন ঠাইৰ লগতে আমাৰ এই সমষ্টিটো আমি বহু কৃষকক আমি সহায় কৰি আছোঁ। প্ৰডাকশ্যনো ইয়াত এইবাৰ যথেষ্ট ভাল হৈছে, গতিকে ভৱিষ্যতৰ দিনত আৰু প্ৰডাকশ্যন আমি আশা ৰাখিছোঁ। আৰু আপোনালোকেতো জানেই যে এইবাৰ ৰাজ্যখনত পূৰ্বৰ তুলনাত দুগুণতকৈ অধিক শাক পাচলি আৰু ফল মূল এইবাৰ উৎপাদন হৈছে। প্ৰথম অৱস্থাত লকডাউনৰ আমাৰ কিছু ক্ষতি হৈছিল যদিও পিছলৈ সেইখিনি আমাৰ প্ৰশাসন, আমাৰ চৰকাৰে, আমাৰ বিভাগে সেইখিনি জোৰা মাৰিবলৈ সক্ষম হৈছে। ইতিমধ্যে 357 কোটি টকাৰ শাক পাচলি আমি দেশৰ বাহিৰত আৰু ভিতৰত আমি বিক্ৰী কৰিব পাৰিছোঁ। আনকি বিদেশলৈও আমি আজি কেইদিনমানৰ আগতে আমি ৰপ্তানি কৰিবলৈ সক্ষম হৈছোঁ আৰু ইয়াৰ ধাৰাবাহিকতাটো আমি ভৱিষ্যতৰ দিনলৈকে আমি অব্যাহত ৰাখিম। আৰু মোৰ দৃঢ় বিশ্বাস কৃষক ৰাইজৰ সহযোগিতা পালে ৰাজ্যখনৰ কৃষি ক্ষেত্ৰখনলৈ এক যুগান্তকাৰী পৰিৱৰ্তন আহিব আৰু গ্ৰাম্য অৰ্থনীতিৰ বুনিয়াদ শক্তিশালী হ'ব। কৃষি বিশ্ববিদ্যালয় কৃষকৰ বা কৃষক কৃষি আৰু অন্যান্য আনুষংগিক বিষয়ৰ যিমান কম্পনেণ্ট আছে এজন কৃষকৰ কাৰণে দৰকাৰ, গোটেইকেইটা বিষয়তে আমি সহায় বা টেকনিকেল ছাপৰ্ট দিয়াৰ কাৰণে প্ৰতিশ্ৰুতিবদ্ধ। সেই মৰ্মে অসমৰ প্ৰতিখন জিলাতে 21টা কৃষি বিজ্ঞান কেন্দ্ৰ অসম কৃষি বিশ্ববিদ্যালয় স্থাপন কৰিছে। গোলাঘাট জিলাৰ কৃষি বিজ্ঞান কেন্দ্ৰ গোলাঘাট জিলাৰ কুমটাইত অৱস্থিত আৰু সেই কুমটাই কৃষি বিজ্ঞান কেন্দ্ৰৰ উদ্যোগতে আছাম এগ্ৰি বিজনেছ এণ্ড ৰুৰেল ট্ৰেন্সফৰ্মেশ্যন প্ৰজেক্ট, চমুকৈ এপাৰ্ট বুলি কয়। সেই এপাৰ্ট প্ৰজেক্টৰ এই বছৰ তৃতীয় বছৰ, 7 বছৰীয়া প্ৰজেক্ট, অসম চৰকাৰৰ ফালৰ পৰা ৱৰ্ল্ড বেংকৰ পৰা অনুমোদিত এই প্ৰজেক্ট আৰম্ভ কৰা হৈছিলে আৰু এই বছৰ শালি ছিজনত আমি শালি ধানৰ কঠীয়া ৰঞ্জিত চাবৱান, বাহাদুৰ চাবৱান, স্বৰ্ণ চাবৱান, বিনা ধান আৰু কিছুমান জহা ভেৰাইটি কৃষকৰ মাজত ডেমনষ্ট্ৰেশ্যন আৰম্ভ কৰিছোঁ। আজি এতিয়া কঠীয়া পৰাৰ সময়, গতিকে বীজ দিয়া হৈছে। সেই মৰ্মে অন্যান্য দৰৱ, সাৰ, সুষম পৰিমাণৰ সাৰ আৰু যিখিনি দৰকাৰ হয় আমি দৰৱ পাতি দি তাৰপিছত কৃষকক আমি উপযুক্ত প্ৰশিক্ষণ, কেনেকৈ কঠীয়া পাৰিব লাগে, কেনেকৈ ৰোপণ কৰিব লাগে আৰু কেনেকৈ হাৰ্ভেষ্টিং কৰিব লাগে, ইয়াৰ আৰু বিভিন্ন অবজেক্টিভ আছে। সেই মৰ্মে আমি ধান উৎপাদন, বীজ উৎপাদন, তাৰপিছত আপোনাৰ ভেলু এডিশ্যন, সেই ধানখিনি কি কৰিব কৃষকে, কেনেকৈ মাৰ্কেটিং কৰিব, সেইখিনিৰ ওপৰত গোটেইখিনি গাইডেঞ্চ অসম কৃষি বিশ্ববিদ্যালয়ৰ কৃষি বিজ্ঞান কেন্দ্ৰসমূহে তথা কৃষি বিভাগ আৰু ইণ্টাৰনেশ্যনেল ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট, আমাৰ লগত ইৰি আছে, ইৰি চাইণ্টিষ্টসকলো আহিব, তেওঁলোকৰ কাৰিকৰী সহযোগত আমি গোটেই